জি এখাজ খাম পিং রেস্টুরেন্ট, এইখন আছে তেজপুরত কলিয়াবৰ ঘৰৰ দলৰ কাষত আছে। আপোনাৰ বলক আমি ফিয়াৰটো আৰম্ভ কৰোঁ। যেতিয়া নগৰৰ পৰা আহিব তেতিয়াই এখন হোটেল পাব আপোনাৰ পাইন, মানে আমি আজি এখাজ খাম ইয়াত ৰেষ্টুৰেণ্টখনত খাব আৰু আপোনাৰ আজি কোনোবাই ধাবা স্তৰত খাব খোজে, ইয়াত ধাবাৰ দিছে আপোনাৰ এইবিলাক। ইয়াত বহি খাব পাৰিব আপোনাৰ ধুনীয়াকৈ ধাবা ষ্টাইলত। এইটো আপুনি নগৰ পৰা আহিলে পাব, তেজপুৰ পৰা আহিলে যদি আপুনি নগদ যায় তেতিয়াও পাব আপোনাৰ এইটো। এনেকৈ ধাবাত মানে প্ৰচেছ থাকে আপোনাৰ ধাবাত, এনেকৈ এখন ডাঙৰ হাত থাকে, কিন্তু ইয়াতে কাম হৈছে শুই কিনে খাব, যদি আপুনি বহি কিনে খাব পাৰে। আপোনাৰ দুটা কিছু আছে, এটা এচি এটা নন এচি। এইখন কিন্তু আপোনাৰ তেজপুৰ আছে আপোনাৰ, যদি আপুনি নগৰ পৰা আহিব বা হেৰিৰ পৰা আহিব গুৱাহাটীৰ পৰা আহিব তেতিয়া আপুনি পাব এখন। এতিয়া আমি খানাটো অৰ্ডাৰ দিছোঁ, মানে 15 মিনিট সময় দিছে, 15 মিনিট ৰখি ল'ব, পানী চানি খাই কিনে আপোনাৰ মচলা পনীৰ টিক্কা মানে খাই লৈ যাম। চবেইটো জানেই মই বিৰাট ডাইটিঙত চলি আছোঁ, ভাত অকণমান লৈছোঁ মই, এটা পনীৰ মচলা আৰু এটা মিক্স ভেজ আৰু এপিচ নেমু আৰু জলকীয়া এটা। জলকীয়া খাই মই খুব ভাল পাওঁ। আৰু এতিয়া আপোনালোকে চাই থাকক, মই এতিয়া খাওঁ, বহুত ভোক লাগিছে মোৰ। তাতে আৰু বহি থাকা আমার টেস্ট আছে। এনে মোৰ ফুল ডাইটিং, কিন্তু উপায় নাই, টেষ্টৰ কাৰণে তিনিটামান ল'লোঁ তাত। চিকেন নহয় পনীৰ, আজি বৃহস্পতিবাৰ নহয় এনে পনীৰ খাইছোঁ। আহক ইয়াত আহিব, ইয়াত খাব যোনটো টেষ্টৰ মজা। আৰু মিক্স ভেজ এটা দিছিলোঁ, এইবাৰ তিনিটা দিছোঁ, এতিয়া মিক্স ভেজ খাইছোঁ, কি হট, বিৰাট টেষ্টি। কিবা পোকেও তো ভাত খাই আছে, তাতে হলে তাতে এচি চলি আছে। হেভি মচলা খাইছোঁ, তাৰ কাৰণে এটা মিঠাই দিছোঁ, মিঠাই মানে পায় পায় হ'লে দামটো 60 ৰুপিজ। আপোনালোকে আহিব ইয়াত হেৰি খাব বা ঠিক আছে, কিন্তু গলা নাপায় ইয়াত, মিক্সিং পাব কিবা কিবি আৰু। আপোনালোকৰ যদি হয় হেৰি হয় কেনে লাগিছে, মজা ন? আইচক্ৰীম নহয় কিন্তু মিঠা বহুত টেষ্টি, খাই সঁচাকৈ খুব ভাল লাগিল। আপোনালোকে এতিয়া আহিব, য'ৰ পৰা আহে, নগৰৰ পৰা আহে, গুৱাহাটীৰ পৰা আহে, ইয়াত সোমাই যাব আপোনাৰ, এসাঁজ খাই যাব। তো মোৰ ভিডিঅ' চাই থাকক, লাইক কৰক, কমেণ্ট কৰক, ছাবস্ক্ৰাইব কৰক। তামাম খাইছোঁ, একেগিলা খাইছোঁ মই, একেগিলা খাইছোঁ। এতিয়া গাড়ী কোনে চলাব মই তাকে ভাবিছোঁ, হয়তো কিনি চলাকছি, মানে ঠিক কম আপোনাৰ।